নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ টেকনিকেল ৰিটুচনৰ মাজলৈ। মই প্ৰশান্ত বৰাই। ভাৰত এখন গণতন্ত্ৰ দেশ। ভাৰতৰ এখন নিজাকৈ লিখিত সংবিধান আছে আৰু এই সংবিধানখন হ'ল পৃথিৱীৰ ভিতৰত দীৰ্ঘতম লিখিত সংবিধান। আমাৰ ভাৰতৰ প্ৰত্যেকজন ব্যক্তিৰ গণতন্ত্ৰত ভোটাধিকাৰেই হ'ল সৰ্বোচ্চ ক্ষমতা। আমাৰ যি ক্ষমতা, সেই ক্ষমতা আমি ক'ত প্ৰয়োগ কৰিম আৰু কেতিয়া প্ৰয়োগ কৰিম? আমাৰ সৰ্বোচ্চ ক্ষমতা হ'ল ভোটাধিকাৰ সাব্যস্ত কৰা। আমি এজন উচিত প্ৰাৰ্থীক সেই ভোটাধিকাৰ সাব্যস্ত কৰি আমাৰ গণতন্ত্ৰ ৰক্ষা কৰিব পাৰোঁ। আমি যে এগৰাকী ভাৰতীয় হয় সেইটো আমি ক'ত প্ৰমাণ কৰিম? আমাৰ প্ৰমাণ কৰাৰ থল এটাই, সেইটো হ'ল আমি ভোটাধিকাৰ সাব্যস্ত কৰা। বৰ্তমান অসমত যি বিধানসভা অনুষ্ঠিত হ'বলৈ গৈছে, তিনিটা ফেজত এই বিধানসভা অনুষ্ঠিত হ'ব, আপোনালোকে নিশ্চয় গম পায়। ফাৰ্ষ্ট ফেজৰ কাৰণে ছেকেণ্ড ফেজ আৰু থাৰ্ড ফেজ। পূৰ্ববৰ্তী সময়ত যদিও দুটা ফেজতহে এই বিধানসভা অনুষ্ঠিত হৈছিল, কিন্তু এইবাৰৰ পৰা নতুনকৈ তিনিটা ফেজত এই বিধানসভা অনুষ্ঠিত কৰাৰ কাৰণে ইতিমধ্যে ইলেকশ্যন কমিশ্যনৰ ফালৰ পৰা স্থিৰ কৰা হৈছে। 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিল তাৰিখে এই ভোটাধিকাৰ সাব্যস্ত কৰা হ'ব। কিন্তু এইকণতে কৈ থওঁ, আমাৰ সকলো ভিউৱাৰ্ছক কৈ থওঁ, অনুৰোধ জনাওঁ যে আপুনি যি প্ৰাৰ্থীকেই পচন্দ কৰক, সেই প্ৰাৰ্থীকেই আপোনাৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰক। অৰ্থাৎ সেই তিনিদিন প্ৰথম ফেজৰ যিসকল ভিউৱাৰ্ছ আছে তেওঁলোকক অনুৰোধ জনাইছোঁ যে 27 মাৰ্চ তাৰিখে ঘৰতে বহি নাথাকি ভোট দিবলৈ ওলাই আহক। কাৰণ আপোনাৰ ভোটটোৱেই হ'ল বহুমূলীয়া ভোট। আপোনাৰ ভোটটোৱে বহুতো পথ পৰিৱৰ্তন ঘটাব পাৰে। 1 এপ্ৰিলতো ঠিক তেনেধৰণে যিসকল ভোটাধিকাৰ আছে, যিসকলে তেওঁলোকৰ ভোটদান সাব্যস্ত কৰিব, তেওঁলোকে ঘৰত বহি নাথাকি তেওঁলোক ওলাই আহক, সেই ভোটদান সাব্যস্ত কৰক। ঠিক তেনেধৰণে 6 এপ্ৰিলৰ ক্ষেত্ৰতো একেধৰণে সকলো ওলাই আহক, ভোটদান সাব্যস্ত কৰক। কাৰণ আমি এখন গণতন্ত্ৰ দেশত বাস কৰোঁ, প্ৰত্যেকেই আমি একো একোজন ভাৰতীয় নাগৰিক। সেই ভাৰতীয় নাগৰিকত্ব আমি সাব্যস্ত কৰাৰ আমাৰ সৰ্বোচ্চ ক্ষমতাই হ'ল ভোটাধিকাৰ সাব্যস্ত কৰা। আমি ভোটাধিকাৰ যদি উচিত প্ৰাৰ্থীক আমি ভোটাধিকাৰ সাব্যস্ত কৰোঁ, তেনেহ'লে আমাৰ গণতন্ত্ৰ সবল হৈ থাকিব। গণতন্ত্ৰ সবল কৰিবৰ কাৰণে এই ভোটাধিকাৰ সাব্যস্ত কৰোঁ। আহক, 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিল তাৰিখে কোনেও ঘৰত বহি নাথাকিব। ধন্যবাদ।